নমস্কাৰ প্ৰিয় দৰ্শক ভাৰতবৰ্ষ হিন্দু ৰাষ্ট্ৰ হোৱাৰ অৱকাশ আছে নেকি বা হিন্দু ৰাষ্ট্ৰ হোৱাৰ পথ প্ৰশস্ত হৈছে নেকি সংবিধানত কিন্তু ধৰ্ম নিৰপেক্ষ ভাৰতবৰ্ষৰ কথা প্ৰস্তাৱনাতে উল্লেখ আছে আৰু ধৰ্ম নিৰপেক্ষ যেটো কেৰেক্টাৰ সেকুলাৰ কেৰেক্টাৰ উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত ৰায় প্ৰদান কৰি সেই কেৰেক্টাৰটোক সংবিধানৰ সেই চৰিত্ৰটোক এক প্ৰকাৰৰ বেসিক ষ্ট্ৰাকচাৰ বা বুনিয়াদী এক পৰিকাঠামো বুলি অভিহিত কৰি থৈছে তেনে প্ৰেক্ষাপটত প্ৰস্তাৱনাৰ পৰা সেই যি সেকুলাৰ শব্দটো আতৰাই এক বিশেষ ধৰ্ম নিবিষ্ট কৰাৰ অৱকাশ আছে নেকি বা ভাৰতবৰ্ষখনক হিন্দু ৰাষ্ট্ৰলৈ পৰিণত কৰাৰ অৱকাশ আছে নেকি বা প্ৰয়োজনীয়তা আছে নেকি এই মুহূৰ্তত এই প্ৰশ্ন অৱতাৰণা হৈছে বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক দলে বিশেষকৈ বিজেপি শাসনলৈ অহাৰ পিছত বিভিন্ন সংগঠনে এই কথাবোৰ আলোচনা বিভিন্ন সময়ত কৰি আহিছে আৰু সংবাদ পত্ৰটো এই আলোচনাবোৰ হয় আজি আমি এই আলোচনা কৰিবলৈ অৱকাশ পাইছো কাৰণ দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে কালি ৰাজ্যসভাত তেওঁৰ প্ৰথমটো তেওঁৰ যি ভাষণ সেই ভাষণ প্ৰদান কৰিছিল তেওঁ একাধিক বছৰ হৈ গল ৰাজ্যসভাৰ সদস্য হোৱা তেওঁ অৱসৰ হোৱাৰ পিছতে ৰাজ্যসভাৰ কিছুমাহৰ পিছতে ৰাজ্যসভাৰ সদস্যৰ পদ গ্ৰহণ কৰিছিল নমিনেটেড বাই দি প্ৰেছিডেণ্ট অফ ইণ্ডিয়া আৰু কিন্তু তেওঁ অৱকাশ পাইছে ভাষণ প্ৰদান কৰিবলৈ কালি দিল্লীৰ ক্ষেত্ৰাধিকাৰ সম্বন্ধীয় যিখন বিধেয়ক সেই বিধেয়কখনক সমৰ্থন দি তেওঁ ভাষণ প্ৰদান কৰিছিল কিন্তু ভাষণৰ মাজতে তেওঁ এটা কথা কৈ গল বেসিক ষ্ট্ৰাকচাৰ বুনিয়াদী পৰিকাঠামো ভাৰতৰ সংবিধানৰ সেই পৰিকাঠামো ডিবেটেবল সেই বিষয়ত আলোচনা হ'ব পাৰে সেই কথা কিন্তু তেওঁ কৈ গল এখন কিতাপৰ উদ্ধৃতি দি তেওঁ কৈ গল বেসিক ষ্ট্ৰাকচাৰৰ বিষয়ে আলোচনা কৰিব পাৰি বেসিক ষ্ট্ৰাকচাৰ অফ দি ইণ্ডিয়ান কনষ্টিটিউচন ইজ ডিবেটেবল এই কথা ৰঞ্জন গগৈৰ বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ ৰঞ্জন গগৈ শিৰোনাম দখল কৰিছে সৰ্বত্ৰ চৰ্চা হৈছে কিয় তেওঁ এই কথা ক'লে Does it violate the basic feature of the Constitution. Sir, I have to say something about the basic feature. Please. There's a book by Mr. Andarajuna. Yes, yes. The former Solicitor yes. General on the Kesavananda Bharati case. Yes. Having read the book, my view is that the doctrine of basic structure of the Constitution has a very debatable jurisprudential basis. I would not say anything more than this. I wouldn't say anything more. The doctrine of basic structure has a very debatable jurisprudential basis. আমি বিশ্লেষণ কৰাৰ আগতে সংবিধানৰ কিছু কথা জানিব লাগিব আৰু সময়ে সময়ে উচ্চতম ন্যায়ালয়ে সংবিধান সম্বন্ধীয় যি ৰায় প্ৰদান কৰিছে সেই ৰায় বিষয়ে জানিব লাগিব যি সেকুলাৰিজম শব্দটো প্ৰস্তাৱনাত কিন্তু যেতিয়া সংবিধান প্ৰণয়ন হৈছিল সেই সময়ত উল্লেখ কৰা হোৱা নাছিল সেই সময়ত সভাৰেইন ডেমক্ৰেটিক ৰিপাব্লিক ভাৰত এখন সভাৰেইন ডেমক্ৰেটিক ৰিপাব্লিক ইণ্ডিয়া ইজ এ সভাৰেইন ডেমক্ৰেটিক ৰিপাব্লিক বুলিহে প্ৰস্তাৱনাত উল্লেখ আছিল পিছত ইন্দিৰা গান্ধীৰ সময়ত কেতিয়া কেনেকৈ সেকুলাৰিজম সংযোজন হ'ল ধৰ্ম নিৰপেক্ষ চৰিত্ৰ ভাৰতবৰ্ষৰ সুনিশ্চিত কৰিবলৈ প্ৰিএম্বলত কেতিয়া সেই শব্দটো সেকুলাৰ শব্দটো সংযোজন হ'ল ইন্দিৰা গান্ধীৰ সময়ত সেই বিষয়ে জনাম কিন্তু তাৰ আগতে কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰেলা এটা গোচৰ এটা ফেমাছ গোচৰ যিসমূহ আইনৰ ছাত্ৰ সেই আইনৰ ছাত্ৰসমূহে এই গোচৰটো আৰম্ভণিতে পঢ়িব লাগে বা এই গোচৰটোৰ বিশ্লেষণ কৰিব লাগে এটা ফেমাছ গোচৰ 1973 চনত ইয়াৰ জাজমেণ্ট দিয়া হৈছিলে সুপ্ৰিম কোৰ্টৰ 13জনীয়া বিচাৰপীঠে এই জাজমেণ্ট দিছিলে 13জনীয়া সাংবিধানিক বিচাৰপীঠে এক ৰায় এক ঐতিহাসিক ৰায় প্ৰদান কৰিছিলে কেশৱানন্দ ভাৰতী ভাৰ্চেছ ষ্টেট অফ কেৰালাৰ গোচৰৰ শুনানিৰ অন্তত 1974-73 চনৰ কথা আৰু সেই যি সাংবিধানিক বিচাৰপীঠৰ নেতৃত্ব দিছিল সেই সময়ৰ দেশৰ মুখ্য ন্যায়াধীশ জাষ্টিছ সিক্ৰিয়ে উপস্থিত আছিলে জাষ্টিছ এ এন ৰে জাষ্টিছ ৱাই বি চন্দ্ৰচূড় বৰ্তমানৰ মুখ্য ন্যায়াধীশগৰাকীৰ পিতৃ গতিকে সেই ধৰণে 13জনীয়া এক বিচাৰপীঠ উপস্থিত আছিলে তেওঁলোকে জাজমেণ্ট দিছিলে আৰু জাজমেণ্ট দি ফাণ্ডামেণ্টেল ৰাইটছ সংবিধানৰ উল্লেখ থকা বিভিন্ন অনুচ্ছেদে সুনিশ্চিত কৰা মৌলিক অধিকাৰক বেসিক ষ্ট্ৰাকচাৰ হিচাপে চিহ্নিত কৰিছিলে 7:6 ৰায় আছিলে সাতজনে এক সহমতত উপনীত হৈ ৰায় প্ৰদান কৰিছিল আৰু ডিছেণ্টিং নোট দিছিলে বাকী ছজনে এটা ঐতিহাসিক লেণ্ডমাৰ্ক জাজমেণ্ট বুলি কোৱা হয় এতিয়া বেসিক ষ্ট্ৰাকচাৰ কি বেসিক ষ্ট্ৰাকচাৰ হৈছে ইয়াৰ আগতে সংবিধানে ভাৰতৰ সংসদক কিছু পাৱাৰ বিশেষ অনুচ্ছেদৰ অধীনত দি থৈছিল আৰু সেই ক্ষমতাৰে ভাৰতৰ সংসদে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে বিভিন্ন সময়ত সংবিধানৰ বিভিন্ন অনুচ্ছেদবোৰ সংশোধন কৰি সংবিধানৰ যিকোনো অনুচ্ছেদে সংশোধন কৰাৰ ক্ষমতা সংসদৰ ওচৰত আছিল অৰ্থাৎ পাৰ্লিয়ামেণ্টে সুভাৰেইন আছিল পাৰ্লিয়ামেণ্টৰ হাতত সকলো ক্ষমতা আছিল কিন্তু কিছু পাৰ্লিয়ামেণ্টৰ কিছু অংশক বেসিক ষ্ট্ৰাকচাৰ হিচাপে ডিফাইন কৰি অভিহিত কৰি সেই ষ্ট্ৰাকচাৰসমূহক পাৰ্লিয়ামেণ্টে স্পৰ্শ কৰিব নোৱাৰাৰ এক ব্যৱস্থাৰ সৃষ্টি কৰিলে উচ্চতম ন্যায়ালয়ে অৰ্থাৎ পাৰ্লিয়ামেণ্টে সংসদে কোনো ধৰণৰ আইন প্ৰণয়ন কৰি সেই সমূহ অল্টাৰ কৰিব নোৱাৰিব সেই সমূহ পৰিৱৰ্তন কৰিব নোৱাৰিব সেয়াই হৈছে বেসিক ষ্ট্ৰাকচাৰ বুনিয়াদী পৰিকাঠামোৰ এক প্ৰকাৰৰ সংজ্ঞা আৰু বিশেষকৈ মূলত ফাণ্ডামেণ্টেল ৰাইটছ সমূহক বুনিয়াদী পৰিকাঠামোত অন্তৰ্ভুক্ত কৰা হ'ল ফাণ্ডামেণ্টেল ৰাইটছ যি মৌলিক অধিকাৰ আমাক প্ৰদান কৰা হৈছে সংবিধানৰ বিভিন্ন অনুচ্ছেদৰ যোগেদি সেই মৌলিক অধিকাৰ সমূহ সংসদে কোনো ধৰণৰ আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব নোৱাৰিব তাৰ পিছত বাৰু সাসপেন্ড হৈছিল মৌলিক অধিকাৰ সমূহ সাসপেন্ড হৈছিল সেই বিষয়ে আহিম আৰু তাৰ সমান্তৰালকৈ সংবিধানৰ বিভিন্ন অনুচ্ছেদে প্ৰদান কৰা ধৰ্মৰ সন্দৰ্ভত বা উপহানৰ সন্দৰ্ভত যি অধিকাৰ নিজৰ যি ধৰ্ম সেই ধৰ্ম পালন কৰাৰ যি অধিকাৰ সেই অধিকাৰকো বা সেকুলাৰ কেৰেক্টাৰ ভাৰতৰ সংবিধানখনৰ যি সেকুলাৰ কেৰেক্টাৰ সেই কেৰেক্টাৰকো বেসিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত কৰাৰ এক ইংগিত সেই কেশৱানন্দ ভাৰতী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াত পোৱা যায় কিন্তু প্ৰিয় দৰ্শক যদিও মৌলিক অধিকাৰসমূহক বেসিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত কৰা হ'ল কিন্তু অন্য কোনো সংবিধানৰ কোনো অংশক মৌলিক অধিকাৰত সন্নিবিষ্ট কৰা নহল গতিকে কেশৱানন্দ ভাৰতী গোচৰৰ ৰায়ৰ ৰেফাৰেন্স লৈ পেলাই উচ্চতম ন্যায়ালয়ত যেতিয়াই তেনে ধৰণৰ সংঘাতৰ সৃষ্টি হৈছে উচ্চতম ন্যায়ালয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে সেই অংশ বেসিক ষ্ট্ৰাকচাৰ হ'ব নে নহ'ব আৰু যদিহে বেসিক ষ্ট্ৰাকচাৰ হয় আৰু সংসদে যদি কিবা সেই অংশক সংশোধন কৰি কিবা আইন প্ৰণয়ন কৰিছে সেই আইনক সময়ে সময়ে উচ্চতম ন্যায়ালয়ে ষ্ট্ৰাক ডাউন কৰিছে এতিয়া শ্ৰীমতী ইন্দিৰা গান্ধীৰ সময়লৈ আহোঁ 1975 চনত শ্ৰীমতী ইন্দিৰা গান্ধী ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিলে তাৰ আগতে তেওঁ যি নিৰ্বাচন জয়ী হৈ আহিছিলে এলাহাবাদ হাইকোৰ্টে তেওঁ নিৰ্বাচন নালেন ভইড বুলি ঘোষণা কৰিলে কাৰণ তেওঁ নিৰ্বাচনত যি মেল প্ৰেক্টিছ কৰিছিলে সেই মেল প্ৰেক্টিছ প্ৰমাণ হ'ল ইন্দিৰা গান্ধী ভাৰ্চেছ ৰাজনাৰায়ণৰ গোচৰত আৰু তেওঁৰ যি জয়ী হৈ অহাৰ যি মৰ্যাদা যি পৰিস্থিতি সেই পৰিস্থিতিক নালেন ভইড বা ইলিগেল অবৈধ বুলি ঘোষণা কৰা হ'ল তাৰপিছত তাৎক্ষণিকভাৱে ইন্দিৰা গান্ধীয়ে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিলে জেপি মোহন ইত্যাদি আৰম্ভ হ'লে ইমাৰ্জেঞ্চিৰ সময়ত 1975 76 77 চনৰ ভিতৰত ইন্দিৰা গান্ধীয়ে সংবিধানখন বিভিন্ন ধৰণে পৰিৱৰ্তন কৰিবলৈ চেষ্টা কৰিলে বিভিন্ন সংশোধনী আনিলে তাৰে দুটা বিশেষ সংশোধনী হৈছে সংশোধনী 39 আৰু সংশোধনী 42 সংশোধনী 39ৰ যোগেদি ইন্দিৰা গান্ধীয়ে কি কৰিলে ৰাষ্ট্ৰপতিৰ নিৰ্বাচন উপৰাষ্ট্ৰপতিৰ নিৰ্বাচন প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন আৰু লোকসভাৰ স্পীকাৰৰ যি নিৰ্বাচন যি ধৰণে নিৰ্বাচিত হয় এই সকল ব্যক্তি তেওঁলোকৰ নিৰ্বাচনৰ প্ৰক্ৰিয়াটোক ৰিভিউ কৰিব পৰা নাযায় বা কোৰ্টৰ উচ্চতম ন্যায়ালয় মজিয়ালৈ লৈ যাব পৰা নাযায় এনে ধৰণৰ নিয়ম বনালে সংশোধনী 39 এমেণ্ডমেণ্ট 39ৰ যোগেদি আৰু এমেণ্ডমেণ্ট 42ৰ যোগেদি এমেণ্ডমেণ্ট 42ত কেইটা ক্লজ আছিল জানেনে এমেণ্ডমেণ্ট 42ত ক্লজৰ সংখ্যা আছিলে এমেণ্ডমেণ্ট 42ত প্ৰায় 50ৰো অধিক ক্লজ আছিলে গতিকে 42nd এমেণ্ডমেণ্টক বিভিন্ন সময়ত মিনি কনষ্টিটিউশ্যন বুলিও কোৱা হয় 42nd এমেণ্ডমেণ্টৰ যোগেদি 42 সংখ্যক এমেণ্ডমেণ্টৰ যোগেদি পাৰ্লিয়ামেণ্টক এক প্ৰকাৰ ছভাৰেইন কৰি পেলোৱা হ'ল সংবিধানৰ প্ৰতিটো দফা সংশোধন কৰিব পৰা এক ক্ষমতা পাৰ্লিয়ামেণ্টক পুনৰ ইন্দিৰা গান্ধীয়ে দিয়াৰ চেষ্টা চলালে আৰু বিশেষকৈ যিবোৰ ফাণ্ডামেণ্টেল ডিউটিজসমূহক ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত অগ্ৰাধিকাৰ দিয়া হ'ল ফাণ্ডামেণ্টেল ডিউটিজসমূহক যিবোৰ মৌলিক অধিকাৰ সেই মৌলিক অধিকাৰৰ ওপৰত ৰখা হ'ল বা ফাণ্ডামেণ্টেল ডিউটিজবোৰক বেছিকৈ অগ্ৰাধিকাৰ দিয়া হ'ল গতিকে ইন্দিৰা গান্ধী সেই কামবোৰ কৰিলে তাৰ সমান্তৰালকৈ যিটো প্ৰিএম্বলটোত সংযুক্ত কৰিলে সেকুলাৰ শব্দটো ভাৰতবৰ্ষ হৈ পৰিলে ছভাৰেইন ছ'চিয়েলিষ্ট সেকুলাৰ ৰিপাব্লিক সেকুলাৰ ইন্দিৰা গান্ধীয়ে সংযোজন কৰিলে গতিকে একাংশ লোকে ক'ব খোজে যদিহে সেকুলাৰটো সংযোজন হৈছে সেকুলাৰটো আঁতৰাব পৰা যায় আৰু তেনেধৰণৰ অনুৰূপ কথা এটা ৰঞ্জন গগৈয়ে কৈ দিলে সংসদৰ মজিয়াত ৰাজ্যসভাৰ মজিয়াত আৰু তাৰ পৰা এই ডিবেটটো আৰম্ভ হ'ল সেকুলাৰ আঁতৰি এক বিশেষ ধৰ্মৰ দেশ হ'ব নেকি ভাৰতবৰ্ষ এই যি ডিবেট এই ডিবেটৰ অৱকাশ আৰম্ভ হ'ল কিন্তু মই পুনৰ কৈছোঁ সেই যি কেশৱানন্দ ভাৰতী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়াৰ গোচৰৰ ৰায় আছিলে সেই ৰায়ে যুগান্তকাৰী কিছুমান পদক্ষেপ উলিয়াত উচ্চতম ন্যায়ালয়ক সহায় কৰিলে যদিও ৭৭ চনত ইন্দিৰা গান্ধীৰ পতন হল মুৰাজী দেশাই সৰকাৰ আহিলে মুৰাজী দেশাই সৰকাৰে ৪৩ সংখ্যক সংশোধনী আৰু ৪৪ সংখ্যক সংশোধনী যোগেদি ৪২ সংখ্যক সংশোধনী যিবোৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল কৰা হৈছিল বা যিবোৰ পদক্ষেপ সাংবিধানিকভাৱে লোৱা হৈছিল সেই পদক্ষেপসমূহক নাল এণ্ড ভয়েড কৰা বা পদক্ষেপসমূহক সমাপ্ত কৰাৰ চেষ্টা কৰা হৈছিল কিন্তু মুৰাজী দেশাই সৰকাৰে ইন্দিৰা গান্ধী লোৱা প্ৰতিটো পদক্ষেপত ইন্দিৰা গান্ধীয়ে আনা প্ৰতিটো সংশোধনীক আতৰাব নোৱাৰিলে তাৰ পিছত ১৯৮০ চনত কিন্তু উচ্চতম ন্যায়ালয়ে সেই কেশৱানন্দ ভাৰতী ভাৰ্সেস ইউনিয়ন অফ কেৰালাৰ গোচৰৰ ৰায়দানৰ আঁত ধৰি কিছু সংশোধনী আনিলে বিশেষকৈ যি এমেন্ডমেন্ট 39 সেই এমেন্ডমেন্ট 39 ৰ স্ট্ৰাইক ডাউন কৰা হ'ল মিনাৰবা মিল গোচৰ আহিলে মিনাৰবা মিল গোচৰ ৰায়দান আহিলে আৰু ৪২ সংখ্যক সংশোধনীৰো বহু কেইটা প্ৰভিজনক স্ট্ৰাইক ডাউন সুপ্ৰিম কোৰ্টে কৰিবলৈ সক্ষম হ'ল কিন্তু কাৰণ সুপ্ৰিম কোৰ্টৰ হাতত এক ব্ৰহ্মাস্ত্ৰ আছিল সংবিধান ৰক্ষা কৰাৰ সেই ব্ৰহ্মাস্ত্ৰ যি ব্ৰহ্মাস্ত্ৰৰ নাম হৈছে মই পুনৰ কৈছো কেশৱানন্দ ভাৰতী গোচৰৰ ৰায়দান তাৰ পিছত আকৌ ধৰ্ম নিৰপেক্ষৰ বিষয়টোলৈ আহো তাৰ পিছত আমি আহিব লাগিব ১৯৯৪ চনলৈ ১৯৯৪ চনত ৯ জনীয়া সাংবিধানিক বিচাৰপীঠে এটা ল্যান্ডমাৰ্ক জাজমেন্ট দিলে ৯ জনীয়া সাংবিধানিক বিচাৰপীঠে এই বিচাৰপীঠখনত বহুকেজন জাস্টিস আছিলে তাৰে অন্যতমজন জাস্টিস আছিলে ৯ জনীয়া বিচাৰপীঠখনৰ জাস্টিস কুলদীপ সিং যি কুলদীপ সিংক অবসৰ গ্ৰহণ কৰাৰ পিছত ২০০২ চনত যি ডিলিমিটেশন প্ৰক্ৰিয়া ভাৰতবৰ্ষত আৰম্ভ হৈছিল ডিলিমিটেশন প্ৰক্ৰিয়া তেওঁ দায়িত্ব দিয়া হৈছিল তেওঁ ডিলিমিটেশন কমিশনাৰ আছিলে তেওঁ মুৰব্বী আছিলে গতিকে সেইজন কুলদীপ সিংয়ে আকৌ এস আৰ বোমাই যিটো কেছ এস আৰ বোমাই ভাৰ্সেস ইউনিয়ন অফ ইন্ডিয়া গোচৰৰ যিখন সাংবিধানিক বিচাৰপীঠ শীৰ্ষক গোচৰৰ যিখন সাংবিধানিক বিচাৰপীঠ সেই বিচাৰপীঠখনৰ অন্যতম এজন তেওঁ জাজ আছিলে গতিকে এস আৰ বোমাই কেছটোৱে সংবিধানৰ ৩৫৬ যে অনুচ্ছেদ সেই অনুচ্ছেদক বিশদভাৱে বিশ্লেষণ কৰিছে ৩৫৬ অনুচ্ছেদটো হৈছে ৰাষ্ট্ৰপতি শাসন এই অনুচ্ছেদটোৱে কেন্দ্ৰক ক্ষমতা প্ৰদান কৰিছে ৰাজ্যসমূহত বিশেষ বিশেষ কিবা কাৰণত ৰাষ্ট্ৰপতি শাসন প্ৰদান কৰে ৰাষ্ট্ৰপতি শাসন জাপি দিয়া আৰু যেতিয়া এই অনুচ্ছেদটো অন্তৰ্ভুক্ত কৰা হৈছিল তেতিয়া ডক্টৰ বি আৰ আম্বেদকাৰে এই অনুচ্ছেদটোক 356 ডেড লেটাৰ বুলি কৈছিল গতিকে অনুচ্ছেদটো যদিও এই প্ৰভিজনটো যদিও সংবিধানত আছে এই প্ৰভিজনটো ব্যৱহাৰ নকৰাৰ পোষকতা কৰিছিল বি আৰ আম্বেদকাৰে কিন্তু নেহৰু গভৰ্ণমেণ্টে 356 ইউজ কৰিছিল 1957ত আৰু 356 ব্যৱহাৰ কৰি প্ৰথমবাৰৰ কাৰণে কেৰালাৰ বামপন্থী চৰকাৰক অপসাৰণ কৰাইছিল ৰাষ্ট্ৰপতি শাসন ঘোষণা কৰিছিল কেৰালাত ইন 1957 বি এছ নাম্বুদৰিপাদৰ যি চৰকাৰ সেই চৰকাৰৰ পতন ঘটাইছিল নেহৰু চৰকাৰে 356 ব্যৱহাৰ কৰি তাৰ পিছত কংগ্ৰেছ চৰকাৰ বহু বছৰ ধৰি আছিল আৰু কেন্দ্ৰৰ কংগ্ৰেছ চৰকাৰে বহুবাৰ বিভিন্ন ৰাজ্যত ৰাষ্ট্ৰপতি শাসন প্ৰদান কৰিছে বিভিন্নজনে ক'ব খোজে ৰাজনৈতিক মুনাফা লাভ কৰিবৰ কাৰণে কেন্দ্ৰৰ কংগ্ৰেছ চৰকাৰে বিভিন্ন সময়ত আৰ্বিট্ৰেৰিলি ৰাষ্ট্ৰপতি শাসন প্ৰয়োগ কৰেছিল বা 356 অপব্যবহাৰ কৰেছিল আৰ তাৰ পিছতে সেই কাৰণে এস আৰ বোমাই সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ লৈ আহিছিল এস আৰ বোমাই আছিল কৰ্ণাটকৰ মুখ্যমন্ত্ৰী তেওঁ পুত্ৰ বোম্মাই ইয়াৰ আগৰজন কৰ্ণাটকৰ মুখ্যমন্ত্ৰী গতিকে এস আৰ বোমাই গোটেই বিষয়টো যেতিয়া সুপ্ৰিম কোৰ্টৰ মজিয়ালৈ লৈ আহিছিল সুপ্ৰিম কোৰ্টৰ মজিয়াত 356 বিশদ বিশ্লেষণ হৈছিল আৰু 356 কি পৰিস্থিতিত কেনেকৈ কেন্দ্ৰীয় চৰকাৰে লাগু কৰিব পাৰে প্ৰযোজ্য কৰিব পাৰে তাৰ সম্পূৰ্ণ গাইডলাইন দিয়া হৈছিল আৰু এখন ইলেক্টেড গভৰ্ণমেণ্টে নিৰ্বাচিত চৰকাৰে মেজৰিটি প্ৰুভ কৰা কেবল আৰু কেবল স্থান এছেম্বলিৰ মজিয়া সেই কথা সুনিশ্চিত কৰি দিছিল এই এস আৰ বোমাই জাজমেণ্টে আগতে দেখা পোৱা গৈছিল গভৰ্ণৰৰ যি বাসগৃহ চৰকাৰী বাসগৃহৰ লনতে কেতিয়াবা নিৰ্বাচিত চৰকাৰসমূহে নিজৰ মেজৰিটি সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰে সেই সকলো সিস্টেম উঠাই দিয়া হৈছিল আৰু মেজৰিটি প্ৰমাণ কৰাৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ ওৱান এণ্ড অনলি প্লেটফৰ্ম একমাত্ৰ প্লেটফৰ্ম এছেম্বলিৰ মজিয়া বুলি এস আৰ বোমাই কেছৰ নিৰ্দেশত এই নিৰ্দেশত ঘোষণা কৰা হৈছিল সেই অন্য বিষয় এস আৰ বোমাই গোচৰটো এটা লেণ্ডমাৰ্ক এটা জাজমেণ্ট ঐতিহাসিক জাজমেণ্ট কাৰণ এই গোচৰটোতো জাস্টিছ কুলদীপ সিং আৰু জাস্টিছ সাৱন্তে ধৰ্মনিৰপেক্ষ ব্যৱস্থা বেসিক স্ট্ৰাকচাৰৰ অংশ বুলি অভিহিত কৰিছিল গতিকে আমাৰ হাতত দুটা জাজমেন্ট থাকিলে বিশেষকৈ যুগান্তকাৰী দুটা জাজমেন্ট এটা হৈছে কেশৱানন্দ ভাৰতী জাজমেন্ট আৰু আনটো হৈছে এস আৰ বোমাই জাজমেন্ট এই দুটা জাজমেন্টতে ধৰ্মনিৰপেক্ষ চৰিত্ৰটো বেসিক স্ট্ৰাকচাৰ বুলি কোৱা হৈছে আৰু যেতিয়া ৰঞ্জন গগৈ তেওঁ দেশৰ প্ৰাক্তন ন্যায়াধীশ আছিল তেওঁ যেতিয়া বেসিক স্ট্ৰাকচাৰ ডিবেটেবল বুলি কৈছে ই কিহৰ ইংগিত বহন কৰিছে আমাৰ প্ৰস্তাৱনাৰ পৰা সেকুলাৰিজম কেৰেক্টাৰটো শব্দটো নোহোৱা হৈ যাব নেকি বা সমগ্ৰ সংবিধানৰ পৰা ধৰ্মনিৰপেক্ষ চৰিত্ৰ সুনিশ্চিত কৰা যি অনুচ্ছেদ সেই অনুচ্ছেদবোৰ নোহোৱা হৈ যাব নেকি বহুতে ক'ব খোজে প্ৰস্তাৱনাৰ পৰা সেকুলাৰিজম মাত্ৰাই দিলো ভাৰতবৰ্ষৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ আতৰিব নোৱাৰে ভাৰতবৰ্ষৰ একাধিক আৰ্টিকলে আৰ্টিকল 25 ৰ পৰা আৰ্টিকল 28 29 30 লৈকে 24 25 27 28 29 30 লৈকে বহুকেটা আৰ্টিকলে ক্ষমা কৰিব বহুকেটা আৰ্টিকলে ভাৰতৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ সুনিশ্চিত কৰে গটিকে ৰঞ্জন গগৈ এটা আলোচনা কৰাৰ অবকাশ দিছে তেওঁ সংসদৰ মজিয়াত এই কথা উল্লেখ কৰিছে বেসিক ষ্ট্ৰাকচাৰ ডিবেট কৰিব পাৰি গটিকে প্ৰশ্ন বতৰণা হয় হিন্দু ৰাষ্ট্ৰ গঠনৰ দিশে আগবাঢ়িছে নেকি বা এক বিশেষ ধৰ্মৰ বিষয়ে সংবিধানত সংযোজিত হ'ব নেকি এই ধৰণৰ কথা বতৰাবোৰ চৰ্চা লৈ আহিছে সেই কাৰণে আজি বিশ্লেষণৰ অবকাশ পালো এই বিশ্লেষণ কেনে পালে জনাব আৰু প্ৰশ্ন খুদিব আপোনালোকৰ প্ৰশ্ন আপোনালোকে ইউটিউব আমাৰ ইউটিউব হ্যান্ডেল আৰু ফেসবুক হ্যান্ডেলত খুদিব পৰা আপোনালোকৰ প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম তাৰ সমান্তৰালকৈ মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্য আৰু সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ